পিতা তোমার পুত্রই কঠোর সাধনা করে আয়ত্ত করি সংসাৰৰ সৰ্বশ্ৰেষ্ঠ ধনুৰ বিদ্যা আহি সৌভতিপুৰৰ আশ্ৰম ৰক্ষাৰ হেতু পিতা কিবা হেতু দুশ্চিন্তা দেখো তোমার মনে দুঃসকুন সকল রেখে পিতা পুত্র যে পিতৃৰ সৰ্বপুত্ৰ হয় অবৈধ তেওঁৰ সমান দুৰ্ভগীয়া আছে নকৰি বিশ্বব্ৰহ্মাণ্ড এই ভাবিয়ে চকু ধুই কৰিছে তোমাৰ ৰক্ত সৰ্বভাতৃয়ে অমান্য কৰি আদেশ লাজে অপমানে জৰ্জৰিত কৰি ব্ৰজ আঘাতে হাৰিছে আৰু তুমিও যদি কৰা তাৰেই পুনৰাবৃত্তি কিদৰে জীয়াই থাকিম অতদান অপমান কৰি কি বলে পিতা অগ্রসী অমান্য করিছে আপনার আদেশ কিন্তু এই যে মহাপাপ পিতা এনে মহাপাপ কি হচ্ছিল পিতা আমার দুর্ভাগ্য পুত্র দুর্ভাগ্য কিন্তু এই পরশুরামে নকরে তারে পাপ করব এবার মাথু শুনোয়া দেখি পিতা তোমার আদেশ মই মত ক্ষীরে করিম পালক সঁচা পুত্র দেবাদিদেব মহাদেৱৰ শপত পিতা সত্য তিনি সত্য তোমার আদেশ মই আখৰে আগে নুশুনাকৈ আদেশ কিয় কৰিলা এনে ভীষণ প্ৰতিজ্ঞা আগে শুনাৰ মোৰ কিবা প্ৰয়োজন পিতা যদি কোৱা দিব লাগে মোৰ প্ৰাণ তোমাৰ চৰণে হাঁহি বিপত্তি এই ধৰাধাম এই জীৱনটোতো তোমাৰেই দান নহয় জানো পিতা ধন্য পুত্ৰ যুগ যুগান্তৰে অক্ষুণ্ণ থাকিব তোৰ উজ্জ্বল পিতা মাথো এটি করো অনুরোধ আদেশ শুনোৱাৰ পূৰ্বে খন্তেক সময়ৰ বাবে মোক অনুমতি দিয়ক পিতা বহুদিন হ'ল মোৰ পৰম আৰাধ্য স্নেহৰ মাতৃক পোৱা নাই দৰ্শন দুলয়ৰ মোৰ ব্যাকুল অতিকে পরাণে নামানে প্রভু গতাল বহুকাল কৈলাস ধামে মাতৃর অবিহনে কন্যে খুনা নাই মাতৃর স্নেহ ভরা অমিয়া বস্তু পোৱা নাই মৰম মাতৃ যাৰ অবিহনে পুত্ৰৰ জীৱন নিষ্ফল মাতৃৰ চৰণে শিৰে থৈ এপলক মাথা
প্ৰতিক্ষণে হৃদয়ত তোমাৰ ভাৱনাই মোক ব্যাকুল কৰি থাকে মাতৃ। ভাৱই মনৰ মাজত দৌৰি দৌৰি গুচি আহিম তোমাৰ কাষলৈ। তোমাৰ দুহাতৰ সুস্বাদু অন্ন ভোজনৰ অৰ্থে সদালো বহুকাল তোমাৰ অবিহনে মাতৃ। কিন্তু নোৱাৰো যে আহিব মাতৃ, শিক্ষা সমাপ্ত কৰি। মাতৃ মাতৃৰ হৃদয়ৰ সন্তানৰ